গণৰাজ্য দিৱসত অসমৰ ভোৰতাল নৃত্য। গণৰাজ্য দিৱসত অন্তৰ্ভুক্ত হ'ব অসমৰ প্ৰতীকপট। প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ পৰা লাভ কৰিলে যাৱতীয় অনুমোদন। অসমৰ বাঁহ শিল্প, কাঁহ শিল্প আৰু বয়ন শিল্পৰ শৈলী উজ্বলিব গণৰাজ্য দিৱসৰ প্ৰতীকপটত। অসমৰ শিল্পীয়ে প্ৰদৰ্শন কৰিব ভোৰতাল নৃত্য। কাঁহ, বাঁহ, বয়ন শিল্প শৈলীৰ লগতে ভোৰতাল নৃত্য সন্নিৱিষ্ট হ'ব অসমৰ প্ৰতীকপটত। বিগত বৰ্ষৰ দৰে এই বৰ্ষত অসমৰ প্ৰতীকপটক লৈ হোৱা বিতৰ্ক আৰু অন্তৰ্ভুক্ত হোৱা নোহোৱাৰ নিশ্চয়তা নাই। গণৰাজ্য দিৱসত পেৰেডত এইবাৰ দেখা যাব অসম অসমীয়াৰ স্বাভিমানৰ প্ৰতীক বাঁহ, কাঁহ, বয়ন শিল্পৰ শৈলী। অসমৰ শিল্পীৰ প্ৰদৰ্শনেৰে থাকিব ভোৰতাল নৃত্যও। ইতিমধ্যে অসমৰ প্ৰতীকপট অন্তৰ্ভুক্তিৰ যাৱতীয় অনুমোদন দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। দিল্লীৰ পৰা সৰস্বত গোস্বামী, ৰিপৰ্ট, প্ৰাগ নিউজ।